নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল অলটিপ চাছামলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল মোৰ এই আহিবলগীয়া ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ যোগেদি পাই গৈ থাকে বন্ধু বান্ধৱীসকল আজি মই কথা পাতিম ভগৱানৰ ওচৰত বন্তি জ্বলাওঁতে এই তিনিটা কাম মৰি গ'লেও কেতিয়াও নকৰিব বন্ধু বান্ধৱীসকল পূজা কৰা সময়ত বন্তি জ্বলাওঁতে এনে ভুল কেতিয়াও নকৰিব যদি আপুনি এনে ভুল কৰে তেন্তে মা লক্ষ্মী খং উঠিব সেইবাবে আপুনি কেতিয়াও বন্তি জ্বলোৱাৰ সময়ত এনে ভুল কেতিয়াও নকৰিব বন্ধুসকল হিন্দু ধৰ্মত বন্তি জ্বলোৱাটো অতি গুৰুত্বপূৰ্ণ বুলি মনা হয় বন্তি জ্বলোৱা ঘৰত সদায় সুখ শান্তি থাকে বুলি বিশ্বাস কৰা হয় সেয়েহে এই শুভ কামত বন্তি জ্বলাওঁতে অতি প্ৰয়োজন বুলি কোৱা হয় যিকোনো পূজাতে প্ৰদীপ নজ্বলালে পূজা সম্পূৰ্ণ নহয় বন্তি জ্বলালে বহু উপকাৰিতা আছে বন্তি জ্বলালে ঘৰখনত সকাৰাত্মক শক্তিয়ে ভৰি পৰে জ্যোতিষাস্ত্ৰৰ মতে বন্তি জ্বলোৱাৰ কিছুমান নিয়ম আছে যদি আপুনি এই নিয়মসমূহ মানি চলা নহয় তেন্তে ই জীৱনত বহুত সমস্যাৰ সৃষ্টি কৰিব পাৰে গতিকে ঘৰখনত মন্দিৰ বা গোঁসাই ঘৰত ঠাইত জন্তি জ্বলোৱাৰ সময়ত কি কি কথা মনত ৰাখিব লাগে এই ভিডিঅ'টোৰ জৰিয়তে জানো আহক বন্ধুসকল এক নম্বৰতে হ'ল এই দিনত আপুনি বন্তি জ্বলাওক জ্যোতিষাস্ত্ৰ মতে বন্তি জ্বলোৱাৰ সময়ত মন্দিৰত ইয়াৰ দিশটো সদায় মনত ৰাখিব লাগে যদি আপুনি ভুল দিশত বন্তি জ্বলায় তেন্তে ইয়াৰ ফলত বহুত ক্ষতি হ'ব পাৰে বন্তি জ্বলোৱাৰ সময়ত পূব দিশৰ ফালে ৰাখক এনে কৰিলে আপোনাৰ ঘৰত ইতিবাচক শক্তিয়ে ভৰি পৰিব বুলি শাস্তাই কয় সেইবাবে বন্তি জ্বলোৱাৰ সময়ত আপুনি এই কথা মনত ৰাখিব বন্ধুসকল দুই নম্বৰতে হ'ল এনেধৰণে বন্তি জ্বলাব যদি আপুনি প্ৰদীপ জ্বলাই আছে তেন্তে কেনেধৰণে ৰাখিব লাগে মন কৰক যেতিয়া ঘি চাকি জ্বলায় তেতিয়া তাত ফুলৰ চাকি ব্যৱহাৰ কৰিব লাগে তেলৰ চাকি জ্বলোৱাৰ সময়ত অৱলম্বন আৰু ওখ বন্তি ব্যৱহাৰ কৰক লগতে মনত ৰাখিব বন্তিৰ দিশ সদায় ঈশ্বৰক ঠিক সন্মুখত থাকিব লাগে বন্ধুসকল তিনি নম্বৰতে হ'ল এনে বন্তি কেতিয়াও ব্যৱহাৰ নকৰিব যদি আপুনি ঈশ্বৰক সন্মুখত বন্তি জ্বলাই আছে তেন্তে এটা কথা মনত ৰাখিব যে ভঙা চাকি বা প্ৰদীপ কেতিয়াও নজ্বলাব এনে কৰিলে ঘৰৰ বাবে নেতিবাচক শক্তি বুলি প্ৰমাণিত হ'ব পাৰে ভঙা প্ৰদীপ জ্বলালে মা লক্ষ্মী ক্ৰোধিত হয় বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'টো চাই কেনে পালে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ